এতিয়া আমি আজি গুৱাহাটী পাই গলোহি এতিয়া 7:30 বজাত আজি বুধবাৰ তো আজি গুৱাহাটী ব্লগ এটো ষ্টাৰ্ট হৈ গ'ল শ্বিলঙৰ বাই বাই দিলোঁ শ্বিলঙৰ ব্লগ আজি পৰা গুৱাহাটী আহিছোঁ এতিয়া টাউনত এতিয়া সোমাইছোঁ ইয়াও মানুহৰ ভিৰ পুৰা ভিৰ মানে ইয়াত জাম ট্ৰেফিক জাম হয় বুলি শুনিছিলোঁ ইয়াত দেখিছোঁ এতিয়া ৰাতিপুৱা ৰাতিপুৱাই গুৱাহাটীৰ পৰা আজি আমাৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ যিহেতু এই ব্লগটো আছিলে শ্বিলঙৰ যোৱাৰ পিছৰে ব্লগ মোৰ দিবলৈ অকণমান থাকি গৈছিলে ইয়াৰ মাজতে মই বাদ দি ব্লগ দি দিলোঁ আৰু আজি আকৌ আৰম্ভ কৰিছোঁ গুৱাহাটীত ক'ত ক'ত গ'লোঁ ভিডিঅ'টো দেখাই যাম ইয়াত ৰুমটো এইটো ৰুম অৱস্থা ইয়াত এনেও বেয়া হৈ গৈছে ওলালে নাই বলিয়া এজনী কৃষ্ণা কৃষ্ণা গুৱাহাটীত প্ৰথম দিন এইটো ফাৰ্ষ্ট ডে ফাৰ্ষ্ট ব্লগ গুৱাহাটীৰ ফাৰ্ষ্ট ব্লগ এইটো যিহেতু কালি আহাৰ এয়া দেখালোৱে এতিয়া প্ৰথম আজি ৰাতিপুৱাৰ পৰা দেখাই গৈছোঁ হোটেলৰ পৰা এয়া আহি আমি এতিয়া প্ৰথম আহিছোঁ চিৰিয়াখানা চাবলৈ সৰুতেতো বহুত আহিলোঁ বাবাৰ লগত কিন্তু এইবাৰ কৃষ্ণাক আনিছোঁ কৃষ্ণা মনত থাকিব লাগিব হয়নে মধুৰ চিৰিয়াখানা হেৰা চব ফাৰ্ষ্ট আৰু শ্বিলঙতো প্ৰথম আৰু ইয়াতো প্ৰথম ইয়াত চিৰিয়াখানা দেখাবলৈ গৈছিলোঁ ভিতৰত আপোনালোককো দেখাব বহুতেতো দেখিছে গুৱাহাটী পাকিটা হ'লে বা যিসকল আহিছে আমাৰ প্ৰথম হিচাপে ইয়াত প্ৰথম কেনেকৈ যাব লাগিব দেখিছেনে আপা আহিলে বেছি ভাল হ'লে ন হেল্ল' এখন সিহঁতক ধৰিব পাৰি নেকি এয়া আমাৰ কৃষ্ণাৰ পৰা চবতকৈ ভাল পাইছে যদি আৰু চবতে ঘূৰি আমাৰ কৃষ্ণাই পাইছে এইজনী মাংকি আৰু আগলৈ আছে কিবা কিবা এতিয়া হাঁহি আছে ভিতৰত সোমাই সময় এইপিনে আছে এইপিনে আহা কি বনাই এইটো কি আমাৰ কৃষ্ণা মানে মামাৰ লগতে আৰু পুৰা আৰু এইবিলাক এই বা চিপাঞ্জীবিলাকে চিঞৰি আছে চিপাঞ্জী চিঞৰ দিছে নে কিমান চিঞৰিছে এতিয়া নহয় ৱাও সেইটো ভাল লাগিছে কেনেকুৱা অনুভৱ অনুভৱ গৰম শ্বিলঙৰ পৰা আহি একদম পূৰা ইয়াত ঠাণ্ডা জেগাৰ পৰা আহি গৰমত পৰি গৈছিলি আৰু কেনেকুৱা হ'ল গৰম দিছে গৰমটো ফিল কৰি এই গৰমটো হেৰি কৰাৰ পিছত ঠাণ্ডালৈ যাব লাগিছিলে কি দেখিছো ইয়াত আহি বাকীখন thank you.
এতিয়া চিৰিয়াখানা চাই চাই হেকত ভোক লাগিলে কি আৰু আমি আহিলো গুৱাহাটীতে থকা খৰিকাত খাবলৈ আৰু আমি দিছো থালি অৰ্ডাৰ এ চাওকচোন থালি অৰ্ডাৰ দিছো গুটিকিতে আৰু লগতে আমাৰ বেটিয়ে লে দিছো ইয়া পনীৰ থালি এখন আৰু যেতো নে আমি কি খাইছো দিনৰ ভাগত ইয়া কি কি আছে কৈছো থালি এডালি নৰা পনীৰ আৰু পনীৰ হৈছে প্লেন টো ঠিকে বনাইছে বৌ এয়া আহিছো আমি কলাক্ষেত্ৰ গুৱাহাটীতে থকা যিহেতু সৰুতে আহিছিলোঁ কলাক্ষেত্ৰলৈ আজি আকৌ আহিছোঁ এই গৰম দিনত আহিলে অৱস্থা বেয়া হৈ গৈছে তো এতিয়া আমি গৈ আছোঁ ভিতৰলৈ কলাক্ষেত্ৰ আৰু এজনী কৃষ্ণা পাপাৰ লগত ফুল ইমান ধুনীয়াকৈ আছে এতিয়া কলাক্ষেত্ৰৰ ভিতৰত সোমালোহি কিন্তু কলাক্ষেত্ৰৰ ভিতৰত যে ইমানেই গোটেই লেতেৰা জাবৰ হৈ আছে আৰু চিৰিয়াখানাটো তেনেকুৱা গোটেই পলিথিন য'তে ত'তে পেলাইছে মানুহবিলাকে আচলতে লেতেৰা কৰে ইয়াতো একে গতি হৈছে শ্বিলঙত সেইটো পৰিৱেশ নেদেখিলোঁ কাৰণে ভাল লাগিলে আৰু ট্ৰেফিক জামটো বেছি ইয়াত জাবৰ ধৰ গোটেই আৰু ইমান ধুনীয়া জেগা তথাপিতো বন এইবোৰ গছ পাতে ভৰ্তি হৈ আছে সাৰেনে সাৰিলেও হ'ব পাৰে পিছবেলাও হৰাই দিব লাগে মানুহ যদি আছে কিন্তু ইয়াত অৱস্থা বেয়া কৰি থৈছে গোটেই শ্বিলঙত ইমান ফুৰিলোঁ যদিও লেতেৰা নেদেখিলোঁ সেইকাৰণে ভাল লাগিলে তাত মানে ফুৰা টুৰিষ্ট জেগাবিলাক ইমানেই চাফ চিকুণকৈ ৰাখে মই ভিডিঅ'ত কৈছোঁৱে আগৰ ভিডিঅ'কেইটাত কিমান ধুনীয়া আজি পৰিছিলোঁ মই পৰিছিলোঁ এইটো ষ্টেডিয়াম সেইটো কি গতি হৈ আছে গোটেই বনাই আছে নে কি কৰি আছে নাজানো মই আছে বোলা তাকে ইয়াত লেতেৰা হেৰিটো এয়া চাওক অৱস্থা বেয়া এইবোৰ পাতে গছে বনে চাওক ৰাস্তাটো চাওক মই ভিডিঅ'তে কৈ দিছোঁ ইমান ওপৰ যাব লাগে নেকি ওপৰ যাব নি আকৌ নালাগে ওপৰৰ পৰা আহিলোঁ এয়া চাওক কি কৰি ৰাখিছে এইবোৰ গোটেই কি খাই ফল মূল এতিয়া মানুহ নাই যদিও গম নাপাওঁ কিন্তু চাফ চিকুণকৈ ৰাখিলে বাহিৰৰ পৰা মানুহ আহিলেও ভাল পায় ন ফুৰিবলৈ আহি পেলাই যদি চফা হৈ পৰিপাতি হৈ আহিনো ভাল পায় কলাক্ষেত্ৰ হওক বা আমাৰ চিৰিয়াখানাই হওক অৱস্থাটো বেয়া কৰি ৰাখিলে মানুহ আহি ভাল নাপাব ন বাহিৰৰ পৰা আমাৰে কিবা লাগিছে তাৰোতকৈ শ্বিলং টিলঙতে এইবিলাকে চফাকৈ থৈ ভাল লাগে এয়া মানে ষ্টেপবিলাক হেলোৱে আৰু গোটেই হেলো মোক মানে ভিডিঅ'ত এনেই দেখাবলৈকে কিবা লাগিছে ইয়াৰ চাওক কলাক্ষেত্ৰৰ এয়া ষ্টেপকেইটা চাওক কি পৰিৱেশ বাহিৰলৈ ওলাই আহিছোঁ আৰু এইটোতো ক'ব পালেগৈ মই এইটো পাইছোঁহি আমি ইয়াত চফা কৰি আছে এয়া মানুহ লাগি আছে দিছেনে এয়া ইয়াত কৰি আছে বাৰু এইফালে ধুনীয়া আছে কিন্তু ওপৰত গোটেই ওপৰলৈ বৰষুণ দিছে লেতেৰা হৈছে বুলি ক'ব কিন্তু বৰষুণ অহৰহ বেলেগ জেগাতো হৈ থাকে কিন্তু চাফ চিকুণতে ৰাখে যে সেইটোৱেতো আমাৰ ইয়াৰ হেৰিটো আৰু বাহিৰৰ হেৰিটো বহুত বেলেগ মুখখন ধুনীয়াকৈ ৰাখিলে মানুহে ভাল বুলি ক'ব হয় নেকি নিজৰ জেগাডোখৰ সেইটোৱেতো এহেঁতিকেইটাই উদ্ভৱ সেইকেইটা পাৰ্কখনত উঠিব লাগে এইখনহে পাৰ্ক আছিলে কলাক্ষেত্ৰ ইমান ভাল নালাগিলে আহি পেলাই আগতেও আহিছোঁ সৰুতে বেছি ফূৰ্তিটো লাগিছিলে এতিয়া কিন্তু ভাল নালাগিলে আহি
Kamu ini mailu, besi dia nol dua lagi.